সমস্ত মোৰ নমস্কাৰ মোৰ দেৱৰাজ নায়ক গভৰ্ণমেণ্ট হাইস্কুল বিজলি খমন গণিত শিক্ষক এব আজি বিষয় গোলক আমি পঢ়িবা তাৰ আগৰ পিলা মানে তুমি মানে ৱত প্ৰিজিম এইগুড়িক পঢ়িছ আজি আমি গোলক বিষয়ে আৰম্ভ কৰিবা প্ৰথমে আমি দেখা গোটেই সমতলৰে অৱস্থিত কোনো এক দত্ত বিন্দু ঠাৰ এক নিৰ্দিষ্ট দূৰতাৰে ଉକ୍ତ ସମତଲରେ ଅବସ୍ଥିତ ସମସ୍ତ ବିନ୍ଦୁର ସେଟ୍କୁ ବୃତ କୁହାଯାଏ ଏବଂ ଗୋଲକ ଆମେ କାହାକୁ କହିବା ସେଇଟା ପିଲାମାନେ ଟିକେ ଦେଖିବା ଯେ ଗୋଟିଏ ନିର୍ଦ୍ଦିଷ୍ଟ ବିନ୍ଦୁ ଓ ଠାରୁ ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ଦୂରତା ଆର୍ରେ ଅବସ୍ଥିତ ବିନ୍ଦୁମାନଙ୍କର ସେଟ୍କୁ ଏକ ଗୋଲକ କୁହାଯାଏ ଓ ଏବଂ ଆର୍କୁ ଯଥାକ୍ରମେ ଗୋଲକର କେନ୍ଦ୍ର ଓ ବ୍ୟାସାର୍ଦ୍ଧ କୁହାଯାଏ ଓ ଏବଂ ଗୋଲକର ଏକ ବିନ୍ଦୁକୁ ଯୋଗ କରୁଥିବା ରେଖାଖଣ୍ଡ ଓପିକୁ ଗୋଲକର ଏକ ବ୍ୟାସାର୍ଦ୍ଧ କୁହାଯାଇଥାଏ

ଗୋଟିଏ ବିନ୍ଦୁ ପି ଏବଂ ଓ ମଧ୍ୟବର୍ତ୍ତୀ ଦୂରତା ଆର୍ ଠାରୁ କମ୍ ହେଲେ ପିକୁ ଗୋଲକର ଏକ ଅନ୍ତସ୍ଥ ବିନ୍ଦୁ କହନ୍ତି ଓ ଅନ୍ତସ୍ଥ ବିନ୍ଦୁମାନଙ୍କ ଦ୍ୱାରା ଗଠିତ ସେଟ୍କୁ ଗୋଲକର ଅନ୍ତର୍ଦ୍ଦେଶ କୁହାଯାଏ ଗୋଲକ ଓ ଏହାର ଅନ୍ତର୍ଦ୍ଦେଶର ସଂଯୋଗ ଦ୍ୱାରା ଗଠିତ ସେଟ୍କୁ ଏକ ନିଦା ଗୋଲକ କହନ୍ତି ଗୋଲକର ଗୋଟିଏ ମାତ୍ର ବକ୍ର ପୃଷ୍ଠତଳ ଅଛି ଏହାର ବ୍ୟାସାର୍ଦ୍ଧ ଆର୍ ଏକକ ହେଲେ ଗୋଲକର ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ହେବ ফোর পাই আর্গ একক এবং গোলকর ঘনফল হব ফোর বাই থ্রি পায়ে ক্যুব ঘন এক এইটা আমি দেখবা বৃতর ক্ষেত্রফল যতর ক্ষেত্রফল পাই বৃতর ক্ষেত্রফল পাই আর্ এই আমি গোলকর ক্ষেত্রফল ফোর পায়ে বর্গ অনেক চারোটি আমার বৃতর ক্ষেত্রফল সমষ্টি ফোর যে গোলকর ক্ষেত্রফল হচ্ছে যেটা কি আমি যদি কোশি গোটি ব্রুত ব্রতর ব্যাসার্ধ আর্ক বিশিষ্ট ব্রত যদি নেবা এবং সেই গোলকর একক বিশিষ্ট আমি গোলক যদি ব্যাসার্ধ বিশিষ্ট নেওয়া এবং দেখবা যে গোটি ব্রুতরে আমি যদি এভাবে গোটিয়ে ব্রতটা হলাম তার ব্যাসার্ধ আর এবং আমার গোলক যাব তার ব্যাসার্ধ আর যদি হব

সে সুতা অনুসারে যদি আমি গুড়াইবা তাহলে দেখিপার যে গোটি সেই আর্ক বিশিষ্ট বেশার্ধ বিশিষ্ট গোলকর পৃষ্ঠতল তা উপরে সে সূতা পুরো গুড়েই কি জিপার যে গোটি দ্রুতর ক্ষেত্রফল যেত চারিগুণ বা ফোর ইন্টু ফাই বর্গ একক গোলকর পৃষ্ঠতল ক্ষেত্রফল ঠিক সেপর গোলকর ঘন আমার ফোর বা থ্রি বাই আউব ঘন একক যদি পেলাই গোটেই আমি ঘন ফলটাই যদি মনে পঢ়ুনি এই যি পৃষ্ঠতলৰ ক্ষেত্ৰফল ফৰ্মুলা যদি তোমাৰ মনে ৰৈ যিহে তুমাক অসুবিধা কিছু নাই ইয়া তলে যদি আমি বাই থ্ৰী এইটাক যদি কুব কৰি দা ত'লে আমাৰ গোলকৰ ঘন ফল হৈ যায় এইটা মনে ৰখিব কৰা যায় যদি আমি গোলকৰ পৃষ্ঠ ତଳର କ୍ଷେତ୍ର ଫଳ ଯଦି ଜଣାଥିବ ତାହେଲେ ଆମେ ତାର ଘନ ଫଳ ପାଇବା କିପରି ବାଏ ଥ୍ରୀ କରିଦେବା ଏବଂ ଏପଟେ ମନେ ରଖିବା ପାଇଁ ଏବଂ କ୍ୟୁବ୍ କରିଦେଲେ ଘନ ଫଳ ଆମେ ପାଇପାରିବା ନେକ୍ସଟ ଫମ୍ଫା ଗୋଳକ ଆମେ ଦେଖିବା ଦୁଇଟି ଗୋଳକ ଏକକେନ୍ଦ୍ରିକ ହେଲେ ଏମାନଙ୍କର ମଧ୍ୟବର୍ତ୍ତୀ ଅଂଶ ଓ ଗୋଳକ ଦ୍ୱୟକୁ ନେଇ ଏକ ଫମ୍ଫାଗୋଳକର ସୃଷ୍ଟି ଫମ୍ଫାଗୋଳକର ଦୁଇଟି ପୃଷ୍ଠ ତଳ ଥାଏ বাহাৰ দৃশ্যমান পৃষ্ঠত টি বাহ্য পৃষ্ঠিতৰকৃত অন্তঃপৃষ্ঠত কমি বাহ্য পৃষ্ঠতৰ ব্যাসাৰ্দক বহি ব্যাসাৰ্ধ অন্তঃপৃষ্ঠ তলৰ ব্যাসাৰ্দু অন্তঃ ব্যাসাৰ্ধ কোৱা যাব আমাৰ ফমফা যদি গোলক হ'ল তাৰ দুইটি ব্যসাৰ্দ ৰ গোটেই হ'ল অন্তঃব্যাসাৰ্ধ গোটেই হ'ল বহি ব্যাসাৰ্দ যদি বহি ব্যাসাৰ্ধ যদি আমাৰ কেপিটাল আক হ'ল তাৰ অন্তব্যাসাৰ্ধ যদি স্মল আৰ তহলে বহি পৃষ্ঠতৰ ক্ষেত্ৰ ফল আমি লিখিপাৰ ফ'ৰ পাই কেপিটালৰ স্কুৱাৰ বৰ্গ একক অন্তঃ পৃষ্ঠতৰ ক্ষেত্ৰ ফল লিখি পাৰিব ফ'ৰ পাই স্মল আৰ বৰ্গ একক ফুলকৰ সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰ ফল যদি আমি লিখা ত'লে ফ'ৰ পাই কেপিটাল প্লছ ফ'ৰ পাই স্মল আৰ যদি আমি কমনিবাৰ প্লাৰ বৰ্গ একক হ'ব তাৰপিছত তাৰ ঘনফল ফ'ৰ পাই কৰ্ক্যুব মাইনছ

এই বৃতাকার ক্ষেত্র ও সমতল একপার্শ্বরে নিদা গোলকর বিন্দু মান সংযোগের গঠিত সেটু অর্ধগোলক হ্যাঁ এইটা কু পেন দেখা যদি এইটা যদি আমার অর্ধগোলকটি অটা যদি আমি মঝি রু নিদা গোলক কু দ্বিভাগ যদি করে দেবা তাহলে আমি দেখবা যে এইটা তার আ এবং এইটা গোটে তার বক্রতল এবং এইটা গোটে সমতল হেলা। এই যে হেলা এটা বৃত আকৃতি রয়েছে ইার ক্ষেত্রফল হব বৃতর ক্ষেত্রফল বাইর এবং ইয়ার ক্ষেত্রফল হব বৃতর ক্ষেত্রফল পাই আর সুয়ার তার অধাটি হব আমার টু পাই আর্ এইপরি আমার দুইটি পৃষ্ঠতায় এইটা হল বক্র পৃষ্ঠতল এবং এইটা বৃত্তাকার তল বা তা আমি আধার বল অৰ্ধগোলকৰ ব্যাসাৰ্দ যদি আমি আক না অৰ্ধগোলকৰ ক্ষেত্ৰ ফল হব ফু স্কুৱাৰ বৰ্গ একক যদি ব্ৰতৰ ক্ষেত্ৰ ফল হাই বৰ্গ একক তাৰ অধা যদি হেৰি টু পাই আক আমাৰ অৰ্ধ গোলকৰ ক্ষেত্ৰ ফল হৈ যাব তাৰ আধাৰৰ ক্ষেত্ৰ ফল আধাৰ মানে এইটোৱাক আমাৰ ব্ৰুত হেৰি ব্ৰুতৰ ক্ষেত্ৰ ফল যি আকুৱাৰ হৈ থাকে ঠিক সেইপৰি ইয়াৰ ক্ষেত্ৰ ফল পাই আৰক্ষ হ'ব আৰু অৰ্ধগোকৰ সমগ্ৰ পৃষ্ঠত আমি দেখিবা অৰ্ধগোলকৰ সমগ্ৰ পৃষ্ঠতৰ ক্ষেত্ৰ ফল হ'লে টু পাই আকে প্লাই স্কুৱাৰ এই দুইটাছি যাব আকে প্লাই ইজিকাৰ বৰ্গক হ'ব আমাৰ ক্ষেত্ৰ ফলত বৰ্গ একক লাগি থাকে ঘন ফলৰে ঘন লাগি তাৰপৰা অৰ্ধগলকৰ আয়তন আমি গোটেই গোলকৰ আয়তন ফোর বাই থ্রি পায়ে ঘন একক এইটি অর্ধ গোলক হয়ে যু অনে গোটি গোলকর ব্যাসার্ধ আর্জিক টু একুশ সেটিমিটর হলে গোলকর পৃষ্ঠতল ক্ষেত্র ও আয়তন নির এ জায়গার আমার গোলকর ব্যাসার্ধ দিয়া হইছে তাৰ নিৰ্ণয়ে গোলক ফ'ৰ ফ'ৰ ৰু পিনে বোলে আমাৰ কুৱানে পাই ভাল এইভক্তভক্ত বাইশ বিভক্তমিটৰ একৈশ ৰভক্ত এইট ইণ্টু এই

তেতিয়া গোলক দয়তন আৰু পৃষ্ঠতৰ ক্ষেত্ৰ ফলৰ অনুপাত নিৰ্ণয় কৰি আমাৰ দেখিবা যে এই আমাৰ দুইটি গোলকৰ ব্যাসৰ অনুপাত প্ৰথম গোলক বা প্ৰথম গোলক ৰ বাসাৰ্ধ সমান আ গোলক ব্যাসাৰ্ধ অতে আমি ওয়ান ডি টু ডি ওয়ান বাই ডি টু যে আমি প্রথম গোলকর ব্যাস টি ওয়ান দ্বিতীয় গোলকর ব্যাস ডি টু দিয়েছি এই জায়গায় আমি ডি ওয়ান রায় আমি লিখিপার টু আর্জিক আমি জিনিস যে গুণ ব্যাস হব সে টু আর্ টু টু থ্রি বাই এইবাৰ আমাৰ ক্যানচেল কৰি দবা তাৰ ওৱান বাই আল টু থ্ৰী বাই ফ'ৰ বৰ্গ যদি আমি কৰা বৰ্গ হৈ যাব নাইন এইবাৰ এবাৰ যিহেতু ক্ষেত্ৰ ফল আমাৰ মাগিছো পৃষ্ঠতৰ ক্ষেত্ৰ ফল তাৰ অনুপাত প্ৰথমে কাঢ়িবা আমি জানিছো যে কোনো গোটেই ব্ৰতৰ ক্ষেত্ৰ ফল ফ'ৰ পাই আকৌ এই জাগে পাই ওৱান স্কুৱাৰ তলে উভয় লব এটা গুণ নকৰি কোনো ভগ্নাঞ্চৰ লব এৰৰে আমাৰ যদি গুণ নকৰিবা তাৰ ভগ্নাশৰ কোনো পৰিৱৰ্তন হ'ব নাই এপটে হ'ল নাই ফ'ৰ পাই আই আক এইটা আমাৰ দুইটি গোলকৰ ক্ষেত্ৰ ফলৰ অনুপাত অটে ଅତେବ ଏଇଟାକୁ ଆମେ ଲେଖିପାରିବା ନ ଅନୁପାତ ଷୋହଳ ବା ନାଇଁ ଯୋଉଟା କି ଆମର କୌଣସି ଗୋଟିଏ ଯଦି ଦ୍ରୁତର ଗ୍ୟାସାର୍ଦ୍ଧର ଅନୁପାତ ଦେଇଛି ତାହେଲେ ତାର କ୍ଷେତ୍ରଫଳର ଅନୁପାତ ହେବ ସେଇ ଗ୍ୟାସାର୍ଦ୍ଧ ମାନଙ୍କର ଅନୁପାତର ବର୍ଗ ଯଦି ଆମେ କରିଦେବା ତାହେଲେ ତାର କ୍ଷେତ୍ରଫଳର ଅନୁପାତ ନିର୍ଣ୍ଣୟ ହେଇପାରିବ ନେକ୍ସଟ ଆମେ ଦେଖିବା ତା ଆୟତନ

फर्मुला अनुसार आम गोटे गोलकर आयतन आम किपायबा आयतन पाइबा फोर बै थ्री पाएर क्यूब जदि आम निर्णय तार घन फल बाहर मुठी फोर 3 पाई आर व्यूबोर बी आर टू क्यूब आम गुणन करदेली ये रहा ट्वेंटी सेवेन दैट एटा प्रथम गोलकर आम আয়তন দ্বিতীয় গোলকৰ আয়তন অনু গোলকৰ ব্য যদি আমাক দিয়া যায় অনুপাত যদি থাকে অনুপাতৰ যদি আমি ধন নিৰ্ণয় কৰি দবা তই আমাৰ কণ হব তাৰ আয়তনৰ অনুপাত নিৰ্ণয় ଗୋଟିଏ ଗୋଲକର ପୃଷ୍ଠ ତଳର କ୍ଷେତ୍ରଫଳ ଛଅଶହ ଷୋହଳ ବର୍ଗ ସେଣ୍ଟିମିଟର ହେଲେ ତାହାର ଆୟତନ କେତେ ଏ ଜାଗାରେ ପିଲାମାନେ ଦେଖ ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ ଦେଇଛି ଛଅଶହ ଷୋହଳ ବର୍ଗ ସେଣ୍ଟିମିଟର ଆମେ ଲେଖିପାରିବା ଗୋଲକର ଚାଷାର୍ଦ୍ଧ

ফা ফাল পায়াৰ ভাল পিলা মানে আমাৰ দেখিব বাইশ বিভক্ত জেগাৰে বাইশ বিভক্ত ইজ টু ছাইজ এইপৰি পিলা মানে আমি কয় এই পটে যা আছে তাক গোটেই ভগ্নাশ কৰি দিব এইব লু লব এই টু ছাইজ

সমান 7 * 7 ইমপ্লাইজ r =√ যদি তার আমরো বাহিরি গলা ব্যাসার্ধ তারপরে আয়তন কইছি আয়তন সমান আমি লিখিবারি 4/3 π r 4/3 কো 4/3 π এর ভ্যালু আইছি ভক্তক 7 বসেবা এইটি 7 আমি গুণন করিবা

পিলাম যা আমার দিয়ে যাই তা ঠিক ভাবে তুমি মানে সলভ করব সলভ করি তুমি আমি যা গোটিয়ে গোলকর আয়তন দিয়েছি সাতশো বয়ানবে ঘন সেটিমিটর তাহার পৃষ্ঠতর ক্ষেত্রফল নির্ণয় কর বলে গোলকর আয়তন দিয়া যাই গোলকর যা

সাতশ বানবেভেন এইটা সেপটু যদি আমার পলাই যাব এপর টাইটা সাত একুশ হইয পিলা মানে আমি এটা হব যদি আমি অঠাশি এগাররে যদি কারার অষ্টা হইয এটা এগার সত সত্তর এগার দুইয আট

সেভেন যদি মিশ্র ফোন আনসে সাত এক সাত সাত এক সাত হইয সাত তিন একুশ আর্গ বর্গ সিএ আমার ক্ষেত্র ফলে সবাই বর্গ লাগি থাকে এবং আমার ঘন ফল সব ঘন লাগি ভাবে গোল্ডকর যদি আয়তন দিয়া যাই সাতশো বয়ানবেন ঘন সেমিটর তাহলে পৃষ্ঠত্র পিলা মানে দেখা গোটি অর্ধ গোলাকৃতি পাির ভিতর পাখর ব্যাস ফোর পয়েন্ট টু মিটর হলে সেটর পাঁচ ধরিব আমাৰ ফ'ৰ পইণ্ট টু অৰ্ধ গোলক আমাৰ অৰ্ধগোলকৰ ফ'ৰ পইণ্ট টু মিটৰ তাৰ ব্যসাৰ্ধ তাৰ ব্যাস তাৰ অধা ফ'ৰ পইণ্ট টু বাই টু ইয়া গোলক আয়তন কি কৰি থাকে অৰ্ধ গোলক হৈ থকা যোগ টু বাই থ্ৰী ইউব যদি আমি লিখিব

ফি ফ'ৰ লিটৰ পানী ধৰিব তাৰপৰা অৰ্ধ গোলাংকিৰে উনৈশ হাজাৰ চাৰিশ চাৰি লিটৰ পানী ধৰিব পিছত এইটাই যি প্ৰকাৰ কলা এইপৰি গণিত গুড়িক সব আমি গোটেই কৰা হেৰি পিলা মানে নম্বৰ দেখিব গোটেই ফমফা ধাত বৰ অন্ত তিনি চেণ্টি বহি ব্যাসাৰ্ধ প্ৰতি ঘন চেণ্টিমিটৰ ধাতুৰ বস্তুত্বাম হলে তাৰ বস্তু নিৰ্ণয় কি নিৰ্ণয়াত গোলক হৈ থকা যোগ তাৰ আমাৰ দুই টি ব্যাৰ্ধ আমাৰ দেচি গৰ অন্তব্যাসাৰ্ধ আমাৰ বহি ব্য়সাৰ্ধ অ বহি ব্য়সাৰ্ধ হ'ল ছিমিটৰ অন্তঃ ব্যাস তিনিমিটৰ ধাত গোলকৰ আয়তন বা ফ'ৰ বাই থ্ৰী কেপি মাইন স্মল আৰ্ক্যুব অক ফ'ৰ বাই থ্ৰী পায়াৰ ভালু আমাৰ এই বাইশক সাত আউব ছিক্স ৰ কুব মাইনছ থ্ৰী ৰ কুব ছিক্স ৰ কুব পিলা মানে দুইশ ষোল্ল থ্ৰী ৰ কুব পি মানে টুৱেণ্টিভেন এইটো যদি আমি মাইনছ কৰি দবা ওৱান এইট নাই বাহিব আৰু এইটাক আমি চল্ভ কৰিলে হ'ব চেভেন নাইন টু ঘন চেণ্টিমিটৰ প্ৰশ্নৰে পুনি দেচি যে প্ৰেণ্টিমিটৰ ধাতুৰ বস্তুত্বাম যেতিয়া আমাৰ ঘন চেণ্টিমিটৰ বাঢ়িলা সাতশ বয়ানবে ঘন চেণ্টিমিটৰ তাৰ বস্তুত্বাৰিৰ্ণ কৰিব ইণ্টু এইট যদি আমি ছাৰ তিনিশ ছ্ৰাম বা তাক যদি আমি কিলোগ্ৰাম ৰে লেখিবা কিলোগ্ৰাম ৰে যদি লিখিলে আমি কিবা ন হাজাৰে যদি আমি হৰণ কৰি দবা তিক্স পইণ্ট থ্ৰী থ্ৰী কিলোগ্ৰাম আমাৰ বস্তু ৰত যদি অৰ্ধগোলক হৈ থাকে ফমফা গোলক যদি অন্তব্যহি ব্যাসাৰ্দ যি থাকিব তাৰ আয়তন আমি প্ৰথমে ফৰ্মুলা অনুসাৰে নিৰ্ণয় কৰিবা নিৰ্ণয় কৰি চাৰিলা যেতিকি তাৰ আয়তন বাঢ়িল ତାର ବସ୍ତୁତ୍ୱ ଆଠ ଗ୍ରାମ ଯୋଉ ଅଛି ଏଇଟା ଆମେ ଯଦି ନ କରିଦେବା ତାହେଲେ ତାର ବସ୍ତୁତ୍ଵ ପାଇଯିବା ପିଲା ନେକ୍ସଟ ଆଉ ଗୋଟେ ପ୍ରଶ୍ନ ଅଛି ଗୋଟିଏ ଗୋଲକର ପୃଷ୍ଠ ତଳର କ୍ଷେତ୍ରଫଳ ପାଞ୍ଚ ହଜାର ପାଞ୍ଚଶହ ଚଉରାଲିଶ ବର୍ଗ ସେଣ୍ଟିମିଟର ହେଲେ ତାହାର ବ୍ୟାସାର୍ଦ୍ଧ କେତେ ଆମର ଗୋଲକର

প্ৰশ্নানুস পিলা মানে দেখ গোটেই গোলকৰ পৃষ্ঠতলৰ ক্ষেত্ৰ ফল দিছে পাঁচ হাজাৰ পাঁচশ চৌৰালিশ বৰ্গ চেণ্টিমিটৰ তাৰমানে ফ'ৰ প্ৰশ্ন অনুসাৰে ইভাগু

সবুজে প্রত্যেক উত্তর লেখু আমি ঠিক উত্তর বাছি শূন্যস্থান আমি পূরণ করা গোটি নিদা গোলকর ব্যাসার্ধ আর্ক হলে এলর ক্ষেত্রফল ড্যাশ বর্গ একক হিদা গোলকর ব্যাসার্ধ যদি আর্ক অলর ক্ষেত্রফল কে বর্গ সাধু সিং হাই সাধু সিং হাই স্কুল

এইটা পিলা মানে দেখ অৰ্ধ গোলক যদি আমাৰ এইবাৰ অৰ্ধগোলক হে তাৰ এইটা অর্ধ গোলক কোথায় এটা এটা টু পাই এবং এইটা বৃত হেলা বৃতর ক্ষেত্রফল আমার হব টোটাল থ্রি পাই আপনি অপশন দে অর্ধ গোলকর ব্যাথা দ্বারেকলে এৃষ্ঠত খালি কহ পিল এইটা সমগ্র পৃষ্ঠতল কখনো সমগ্র পৃষ্ঠত মানে এই পৃষ্ঠতলি এবং এই পৃষ্ঠতল মধ্যে দুইটি পৃষ্ঠতল আমি ক্ষেত্ৰ ফল বাহিৰত প্ৰথম টি ই উত্তৰ হব চফাগ যদি অন্তঃব্যাস আৰ ଏହାର ଅନ୍ତଃପୃଷ୍ତ କ୍ଷେତ୍ରଫଳ ପିଲାମାନେ ଫୋର୍ ପାଇ ଆର୍ ସ୍କ ଏବଂ ବର୍ଗ ଏକ ତାପରେ ଆମେ ଅଛି ପିଲାମାନେ ଗୃହ କାର୍ଯ୍ୟ ତାର ନମ୍ବର ଗୁଡିକ ଲେଖି ରଖ ସମାନ ଭୂମି ବିଶିଷ୍ଟ ଗୋଟିଏ ଅର୍ଦ୍ଧଗୋଳକର ଗୋଟିଏ ସିଲିଣ୍ଡର ଓ ଗୋଟିଏ କୋନର ଆୟତନ ସମାନ ହେଲେ ସେମାନଙ୍କର ଉଚ୍ଚତାର ଅନୁପାତ ସ୍ଥିର କର ଦୁଇ ନମ୍ବର ଗୋଟିଏ ଅର୍ଦ୍ଧଗୋଳକ ଆକୃତିର ପାତ୍ରର ବାହାର ବ୍ୟାସ ଆଠ ସେଣ୍ଟିମିଟର ଓ ମୋଟେ ଏକ ସେଣ୍ଟିମିଟର ହେଲେ ଏହାର ସମଗ୍ର ପୃଷ୍ଠତଳର କ୍ଷେତ୍ରଫଳ କେତେ ତିନି ନମ୍ବର ଗୋଟିଏ ନିଦା ସିସା ସମଘନରୁ ଏକ ବୃହତ୍ତମ ଆକାର ବିଶିଷ୍ଟ ଗୋଳକ କାଟି ନିଆଗଲା ଅବଶିଷ୍ଟ ଅଂଶର ଆୟତନ ବାର ହଜାର ଆଠଶହ ସତୁରି ଘନ ସେଣ୍ଟିମିଟର ହେଲେ ସମଘନର ବାହୁ ଦୀର୍ଘ କେତେ ଗୃହ କାର୍ଯ୍ୟ ତାପରେ ସମସ୍ତଙ୍କୁ ଧନ୍ୟବାଦ